প্ৰিয় বন্ধুসকল, আজি আকৌ অন্য এক কবিতা লৈ আহিছোঁ। নতুন দিনৰ পোহৰ বিচাৰি। নতুন দিনৰ পোহৰ বিচাৰি সূৰ্যমুখী বাটেৰে যাত্ৰা আৰম্ভ কৰোঁ। ৰাস্তাৰ কাষৰ খেৰণিত জুই লগা দেখি গাঁৱৰ মানুহবোৰ ওলাই আহিছে। এয়া কেনেকৈ হ'ল কোনেও ক'ব পৰা নাই। অবিৰত গতিত ডেউকা কোবাই কোবাই আকাশত মনটো উৰি গৈ আছে। জয়াল অৰণ্য পাৰ কৰিব নোৱাৰি নতুন সপোনবোৰে উচুপি উচুপি কান্দিছে। চিয়াং নদীৰ ঠেকাকাই অহা পানী চুই চালত অশান্ত মনটো চেঁচা পৰি শান্ত হৈ গ'ল। গছ গছনিৰে ভৰা পাহাৰৰ দুই শিলৰ ফাকেৰে পাৰ হৈ অহা নতুন দিনৰ পোহৰে নতুন আশা কঢ়িয়াইছে। বদাকৰ সৰুবৰ কমলাবোৰৰ মিঠা সোৱাদি সেউজীয়া মনৰ কোচ হৈ ৰ'ল। এই কবিতাটোকে ইংৰাজীত পাঠ কৰিব বিচাৰিছোঁ। ইন চাৰ্চ অফ নিউ লাইট অফ দ্য নিউ ডে। In search of new light of the new day, let us start the journey with the sunflower road. Sing the fire on the roadside chariot. The village peoples are coming out. No one can tell how this happened. Beating the wings at a continuous speed, mine is flying in the sky. Cannot cross the joyal phrase. New dreams are crying out loud. Siang river's water touching, the restless mind has fallen down. High hill pool of trees, passing through two stone gaps. New light of a new day, bringing new hope. The sweet taste of the oranges of Badak, the walk of a green mind remain. Thank you.